নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মোৰ পাকঘৰলৈ আপোনালোকক সকলোকে আদৰণি জনাইছোঁ। আজি ৰঙালী বিহু বিশেষ মই এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ। ৰেচিপিটো হৈছে আমাৰ সকলোৰে প্ৰিয় তেল পিঠা। বনোৱাৰ পদ্ধতিটো অতি সহজ, অতি কম সামগ্ৰীৰে আৰু একেবাৰে কম সময়তে আপোনালোকে এই সুন্দৰ তেল পিঠা বনাই ৰেডি কৰিব পাৰিব। তেল পিঠা নিশ্চয় আপোনালোকে ঘৰত প্ৰায়ে বনায়, কিন্তু আজি মই যি পদ্ধতিৰে আপোনালোকক তেল পিঠা বনাই দেখাম, পদ্ধতিটো অতি সহজ হ'ব আৰু আপোনালোকে একেবাৰে ফুল কটা ডিজাইনত সুন্দৰ গোল গোল তেল পিঠা বনাই ৰেডি কৰিব পাৰিব। আশা ৰাখিছোঁ ৰেচিপিটো ভাল পাব বুলি, গতিকে লাইক এটা নিশ্চয় দিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে। যিবোৰ দৰ্শক প্ৰথমবাৰলৈকে মোৰ আজি চেনেলত আহিছে তেওঁলোকক অনুৰোধ কৰিছোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আহক তেনেহ'লে বনোৱা আৰম্ভ কৰোঁ। প্ৰিয় দৰ্শক, তেল পিঠা বনাবৰ কাৰণে 1.5 কাপ গুড় মিহি মিহিকৈ কাটি লৈছোঁ। এতিয়া গুড়খিনি পগাই ল'ম। এটা চচপেনত গুড়খিনি ঢালি দিছোঁ আৰু আধা কাপ পানী যোগ কৰিছোঁ। গুড়খিনি এতিয়া লৰাচৰা কৰি থাকি মেল্ট হোৱালৈকে এইখিনি পগাই থাকিম মিডিয়াম টু ল' ফ্লেমত। গুড়খিনি মেল্ট হৈ গৈছে, এতিয়া আৰু ইয়াত বেছি পগাব নালাগে। গেছ বন্ধ কৰি দিলোঁ আৰু এইখিনি ঠাণ্ডা হ'বৰ কাৰণে থৈ দিলোঁ ছাইডত। এটা মিক্সিং বাউলত 2 কাপ পিঠাগুড়ি লৈছোঁ মই আৰু লগতে আধা কাপ ময়দা লৈছোঁ। মই ভাত খোৱা চাউলৰ গুড়িয়ে ব্যৱহাৰ কৰিছোঁ। আধা কাপ চফগুটি লৈছোঁ আৰু 2 চিকুট নিমখ লৈছোঁ। নিমখ আৰু চফগুটি দিলে তেল পিঠাৰ সোৱাদটো বৰ বঢ়িয়া লাগে। নিমখে গুড়ৰ মিঠাটো অলপ বেলেঞ্চ কৰে আৰু টেষ্টটো বৰ বঢ়িয়া কৰি এনহান্স কৰে, গতিকে মই ব্যৱহাৰ কৰিছোঁ। এতিয়া গুড়খিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হৈ গৈছে। এতিয়া চেকনিৰে চেকি অকণমান গুড়ৰ পানী ইয়াতে যোগ কৰি যাম আৰু এইখিনি ভালদৰে মিলাই যাম। আপোনালোকে চাব পাৰিছে এই বেটাৰটো বনোৱাৰ সময়ত 8 পৰা 10 মিনিট সময় এইখিনি খুব ভালদৰে মিলাই যাব লাগিব। বেটাৰটো যিমান সুন্দৰভাৱে আপোনালোকে বনাব, তেল পিঠা সিমানেই বঢ়িয়াকৈ ফুলিব আৰু খায়ো ভাল পাব। বেটাৰটো বনোৱাৰ সময়ত অকণমান কষ্ট কৰিব লাগিব, কিন্তু আপোনালোকৰ কষ্টৰ ফল আপোনালোকে খুব ভাল পাব। এইখিনি মোৰ গুড়ৰ পানীখিনি শেষ হৈ যোৱাৰ কাৰণে আধা কাপ মই ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ ইয়াতে। বেটাৰটো সম্পূৰ্ণৰূপে ৰেডি হৈছে। 8 পৰা 10 মিনিট সময় মই ভালদৰে মিক্স কৰি এইখিনি ৰেডি কৰি ল'লোঁ। এতিয়া 15 পৰা 20 মিনিট সময় এইখিনি ছাইড কৰি থৈ দিম। এতিয়া পিঠাকেইটা ভজাৰ ব্যৱস্থা কৰোঁ। কেৰাহীখন গৰম কৰি 2 কাপ তেল ইয়াতে গৰম কৰিবলৈ থলোঁ। এতিয়া বেটাৰখিনি 10 মিনিট মই বেলেগকৈ থৈ দিছিলোঁ ঢাকি। 10 মিনিট পিছত পুনৰবাৰ এবাৰ ভালদৰে ইয়াক মিক্স কৰি ল'লোঁ। বেটাৰৰ যিটো কনচিষ্টেঞ্চি মই আপোনালোকক ওচৰৰ পৰা দেখাই দিছোঁ চামুচ এখনেৰে, এইদৰে ৰানিং কনচিষ্টেঞ্চিটো লাগিব। এতিয়া মই এনেকুৱা বাতিৰ দৰে যে এখন হেতা পায়, সেনেকুৱা এখন হেতা লৈ ল'ব আপোনালোকে। সুবিধা হ'ব তেতিয়া পিঠাটো বনাবৰ কাৰণে। তেলখিনি গৰম হৈছে। গৰম হোৱাৰ লগে লগে গেছৰ ফ্লেমটো একেবাৰে কমত ৰাখি এইদৰে মই দেখুৱাৰ দৰে বেটাৰখিনি কেৰাহীটোৰ মাজত দি দিব। তেল আমাক ইমান লাগিব যাতে পিঠাটো সুন্দৰভাৱে ডুব যায়। এয়া পিঠাটো নিজে নিজে ফুলি ওপৰত উপঙি আহিছে। কিছু সময় ৰ'ব লাগিব। তেল এইদৰে ছটিয়াই ওপৰত দি থাকিব। পিঠাটো খুব সুন্দৰভাৱে ফুলি উঠি আহিব নিজে নিজে আৰু কিছু সময় পটককৈ ওলোটাই দিব নালাগিব। কিছু সময় ভাজি পেলাই অকণমান যেতিয়া ৰঙচুৱা হ'ব, ছাইডটো চাই পেলাই এইদৰে ওলটাই দিব। এইদৰে এইটো ছাইডো মই এইদৰে দেখুৱাৰ দৰে তেল ছটিয়াই থাকিব আৰু এইটো ছাইডো ভালদৰে ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। পিঠাৰ ৰংটো ৰঙচুৱা হোৱালৈকে লুটিয়াই দি ভালদৰে 2 ছাইড ভাজি ল'ব। আপোনালোকে চাব পাৰিছে খুব সুন্দৰ ফুল কটা ডিজাইন হৈছে পিঠাটো। এই যে মই ওপৰৰ পৰা হেতাখনেৰে ঢালি দিছোঁ, সেইকাৰণে এই সুন্দৰভাৱে এটা ডিজাইন হয়, ফুল কটা ডিজাইন। খুব ধুনীয়া হৈছে দেখিবলৈ, নহয় জানো প্ৰিয় দৰ্শক? এইদৰে মই বনাই ৰেডি কৰি ল'লোঁ। এয়া পিঠাটো হৈ গৈছে। এতিয়া ইয়াক মই তেলৰ পৰা উঠাই আনি ইয়াতে প্লেট এখনত থৈ দিম। এয়া যেতিয়াই আপোনালোকে পিঠাৰ পৰা বেটাৰ ল'ব, তেতিয়া বেটাৰখিনি আৰু এবাৰ হেতাখনেৰে মিক্স কৰি দিব আৰু হেতাখন খুব ভালদৰে চাফা কৰিহে তেলত আপোনালোকে এইদৰে পিঠাকেইটা দি দিব, নহ'লে টুপ টুপ কৰি হেতাখনৰ পৰা পৰি থাকিব। হেতাখন বাতিটোত
সুন্দৰভাৱে লগাই পেলাই আপোনালোকে চাফা কৰি ল'ব আৰু পিঠাখন সুন্দৰভাৱে গোল কৰাৰ চেষ্টা কৰিব মাজত এইদৰে দি দিব আৰু পিঠাখন ফুলি অহাৰ লগে লগে আপোনালোকে উলটাই নিদিব পিঠাখন ফুলি লাহে লাহে ওপৰত উঠি আহিব আৰু তাৰে কিছু সময় পিছতহে ৰঙচুৱা হোৱাৰ পিছতহে পিঠাখন আপোনালোকে উলটাই দিব নহলে পিঠাখন সোনকালে ফাটি যোৱাৰ চান্স থাকে আৰু এইদৰে ওপৰৰ পৰা বেটাৰটো দিব তেতিয়া সুন্দৰভাৱে এটা ফুলকটা ডিজাইন হ'ব এয়া চাওক এইদৰে হেতাখনেৰে আপোনালোকে ইয়াত তেল ছটিয়াই যাব তেল ছটিয়াই পিঠাখন ফুলি আহিব আৰু ফুলি উঠাৰ পিছত কিছু সময় পিছত পিঠাখন লুটিয়াই দিব আৰু এইটো সাইডো ভালদৰে ৰঙচুৱা কৰি ভাজি ল'ব আৰু তাৰে পিছত লুটিয়াই সুন্দৰভাৱে একে ধৰণৰ ৰঙা ৰং হোৱাৰ পিছত পিঠাখন ৰঙচুৱা হোৱাৰ পিছত পিঠাখন আপোনালোকে উঠাই প্লেট এখনত টিস্যু পেপাৰ থৈ দিব আৰু তাৰে ওপৰত পিঠাখন থৈ দিব যাতে এক্সট্ৰা তেলখিনি সোক কৰি লয় এয়া চাওক পিঠা হৈ গৈছে আৰু এইদৰে টিস্যু পেপাৰৰ ওপৰত পিঠাকেইখন থৈ দিব ঠাণ্ডা হোৱাৰ পিছত সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পিছত পিঠাকেইখন যিকোনো এয়াৰটাইট কণ্টেইনাৰত ভৰাই থৈ দিব আৰু ষ্ট'ৰ কৰিব আৰু যেতিয়াই মন যায় আপোনালোকে তেল পিঠাৰ জুতি ল'ব লাল চাহ কাপৰ লগতো ভাল লাগিব চাহৰ লগতো ভাল লাগিব গতিকে যেনেকৈ মন যায় খাব আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ দিবলৈ যাতে একেবাৰে নাপাহৰে প্ৰিয় দৰ্শক আশা ৰাখিছোঁ ৰেচিপিটো চাই ভাল পাইছে বুলি গতিকে লাইক এটাও নিশ্চয় দিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো ৰেচিপিটো যাতে শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰে আজি আপোনালোকে সময় উলিয়াই মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে পুনৰ এবাৰ আপোনালোকক ৰঙালী বিহুৰ উলগ যাচিলোঁ ধন্যবাদ